আসসালামু আলাইকুম অভিমত ইউটিউব চ্যানেলে আপনার সকলকে স্বাগতম। আজি আমার হইতে আছে গোয়ালপাড়া ওয়েস্টার এমএলএ আব্দুল রশিদ মন্ডল স্যার। স্যার অভিমত ইউটিউব চ্যানেলে আপনার স্বাগতম। ধন্যবাদ জানাইছি। স্যারের লগত আমি অলপ বায়োগ্রাফি টাইপ কথা বতরা পাতিম। প্রথমে স্যারর স্যার আপনার ঘর কত আর আপনি থাকে কত? প্রথমে বর্তমান মই গোয়ালপাড়া জেলার বাহাবাড়ি গাঁও পঞ্চায়েতর ধুমবান্ধা গাঁত থাকো আর গোয়ালপাড়া শহরত কালপাড়া কারবুড়া বলে বজারের এডোখর আছে, তাতো মোর হেরি ঘর আছে। আরম্ভতে মই কারবুড়া বজারতে আসিল, কিন্তু রাজনৈতিক জীবন আরম্ভ হওয়ার পিছত মই মোর ঠিকনা আর থাকা ঠাই বাহাবাড়ি পঞ্চায়েতর ধুমবান্ধা গাঁত মই করে লইছি। স্যার আপনার জন্ম কেটে আসলে? মোর একচুয়ালি জন্ম হয়েছিল যেটো হেৰি মোর একাডেমিক রেকর্ড মতে 1963 সনের 28 জানুয়ারিত মোর জন্মর তারিখ যদিও লিখা আছে। একচুয়ালি কবলৈ গেলে মোর প্রকৃত জন্ম যে মই মোর অভিভাবক সকলত আলোচনা করে যেটো পাইছো যে মোর জন্ম একচুয়ালি 63 নহয় 61 এনেকুৱা হব লাগে, কারণ সেই সময়ত লড়া ছোৱালীবিলাক অলপ ডাঙৰ হোৱাৰ পিছত স্কুলত গৈছিল আৰু স্কুলত মেট্ৰিক পৰীক্ষাৰ সময়ত, কাৰণ সেই সময়ত জন্ম মৃত্যুৰ কোনো ধৰণৰ পঞ্জীয়নৰ ব্যৱস্থা নাছিল, বাধ্যতামূলক নাছিল। গতিকে মই অভিভাৱকসকল বা মোৰ জ্যেষ্ঠসকলৰ লগত আলোচনা কৰি মই যিটো জানিব পাৰিছোঁ যে মোৰ জন্মৰ চন 1961 হ'ব লাগে, কিন্তু যিটো মোৰ একাডেমিক ৰেকৰ্ড আছে তাত মোৰ জন্মৰ তাৰিখ লিখা আছে 28/1/1963। আর মোর জন্ম হয়েছিল বরপেটা জেলার বাগবর থানার অন্তর্গত আলবতী নামক এখন গাঁও। মোর দেবতা আছিল প্রয়াত আলহাজ সন্তোষী মন্ডল আর মই পরিয়ালর 3 নম্বর সন্তান। আমার ডাঙরটো আছিল অবসরপ্রাপ্ত অধ্যক্ষ আব্দুল মজিদ, দ্বিতীয়জনী বাইদেউ, 3 নম্বর আছিল মই লড়া। আর মোর তলতো মোর আরো দুটা ভাইটি আছে আর চারিজনী ভন্টি আছে মোট বলব। স্যার আপনার শিক্ষা দীক্ষার বিকল্প প্রাথমিক শিক্ষার পর? আমার প্রাথমিক শিক্ষা মই আলবতীতে থাকা স্থানীয় আলবতী প্রাথমিক বিদ্যালয়, এল পি স্কুল পাশ করার পিছত মই গাঁওতে থাকা আলবতী নিশানার স্যার এম ই স্কুলত লিখা পড়া করো। আর 1975 সনত সেই সময়ত আলবতীত কোনো ধরনের হাই স্কুল নাছিল আর মই ক্লাস 6 পাস করার পিছত সেই সময় 7-এর ব্যবস্থা নাছিল, ক্লাস 7-এর ব্যবস্থা নাছিল। সেই সময়তে আব্বা আর সেই সময়ের আলবতী যিসকল জ্যেষ্ঠ নাগরিক আছিল 1975 সনত ডক্টর জাকির হুসাইনের নামারে এখন হাই স্কুলের সৃষ্টি করে আর সেইখান হাই স্কুলত নাম ভর্তির ভিত্তিত মই সেই হাই স্কুলের প্রথমজন ছাত্র, ক্লাস 8-এর প্রথমজন ছাত্র, তাতে মই নাম ভর্তি করো 1975 সনত। আর 1978 সন সেইখান হাই স্কুলের প্রায় ভেনসা হাই স্কুলের প্রায় প্রথম বিভাগত গণিতত লেটার নম্বর সহ প্রথম বিভাগত মই উত্তীর্ণ হওঁ। উত্তীর্ণ হওয়ার পিছত 1978 সনের পর মই বরপেটা মাধব চৌধুরী মহাবিদ্যালয়ত বিজ্ঞান শাখাত 2 বছর লেখাপড়া করো। কিন্তু আপনাদের জানে যে 1989 সনের পর যেটা বহিরাগত আন্দোলন, পরবর্তী সময়ত বিদেশী আন্দোলন যেটা হয়েছিল, এই আন্দোলনের প্রভাব সেই সময়ের ছাত্র ছাত্রী সকলের উপর যথেষ্ট পরিণত পড়েছিল। আর বিশেষক সংখ্যালঘু সম্প্রদায়ের বাংলা কথা কোয়া মানুষের উপর, চর অঞ্চলের মানুষের উপর এই আন্দোলনের প্রভাবটা বেয়াকে পড়েছিল, যার কারণে আমার সেই বছর 80 সনের পরীক্ষাটা 81 সনত হয় আর সেই বছর মই হায়ার সেকেন্ডারি অর্থাৎ ক্লাস পিউ সায়েন্স দ্বিতীয় বিভাগত উত্তীর্ণ হওয়া মই হই। তারপর মই নাম ভর্তি করো অভিযান্ত্রিক প্রতিষ্ঠান আসাম ইঞ্জিনিয়ারিং ইনস্টিটিউট চান্দমারি গুয়াহাটিত অ্যাডমিশন লো। আর 1985 সনত তারপর মই ডিপ্লোমা ইন সিভিল ইঞ্জিনিয়ারিং পাস করি। মই প্রথম অবস্থা মই প্রবেশনারি হিসাবত জলসম্পদ বিভাগত কাম করবল লো। আর 1988 সনত মই তারপর প্রথম নিয়মে চাকরি হিসাবে মই অসম
ক্ষুদ্ৰ জলসিঞ্চন উন্নয়ন নিগমত 1988 চনৰ পৰা নিয়ম চাকৰিত মই যোগদান কৰোঁ আৰু সেইমত এই ক্ষুদ্ৰ জলসিঞ্চন নিগমত অধীনত মই যোৰহাটত শিৱসাগৰত বঙাইগাঁৱত চাকৰি কৰি থকা অৱস্থাতে এ পি এছ চিৰ ফালৰ পৰা অনুষ্ঠিত পৰীক্ষাত মই সেই সময়ত পি ডব্লিউ ডি ডিপাৰ্টমেণ্টত অসমৰ ভিতৰত তৃতীয় স্থান দখল কৰি এ পি এছ চি দখল কৰি পি ডব্লিউ ডি গৃহ বিভাগত মই নিযুক্তি লাভ কৰোঁ। দিছপুৰত থকা পি এলগৰ কাপ্তানী গৃহ বিভাগৰ যিটো মেগাজিন ডিভিজনত তাত মই চাকৰি কৰোঁ আৰু ঠিক গড় কাপ্তানী বিভাগৰ চাকৰি কৰি থকা অৱস্থাতে এ পি এছ চিৰ বেলেগ এটা পৰীক্ষা দিয়া আছিল এই পঞ্চায়ত আৰু গ্ৰামাঞ্চল বিভাগৰ, সেই তাৰো এ পি এছ চি যিটো ফলাফল ওলত মই এ পি এছ চিৰ জৰিয়তে পঞ্চায়ত আৰু গ্ৰামাঞ্চল বিভাগত চাকৰি লাভ কৰোঁ। এইটো আছিল সম্ভৱত 1989 চনত, অৰ্থাৎ যিদিনাখন ৰাষ্ট্ৰপতিৰ শাসন এ জি পিৰ শাসন হেড ৰাষ্ট্ৰপতিৰ শাসন যিদিনাখন প্ৰৱৰ্তন হয় সিদিনাখনে মই পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ অধীনত লংকা উন্নয়ন খণ্ডত মই যোগদান কৰোঁ নগাঁও জিলাৰ। 1991 চনত তাৰ পৰা মই বদলি হৈ গোৱালপাৰা জিলালৈ আহোঁ আৰু গোৱালপাৰা জিলাতে 1991 চনৰ পৰা চাকৰি জীৱনৰ পৰা একচুৱেলি মই ৰিজাইন দিয়ালৈকে মই গোৱালপাৰা জিলাতে গোৱালপাৰা ডি আৰ ডি এৰ হেড অফিচত এজন কনিষ্ঠ অভিযন্তা হিচাপে মই চাকৰি কৰোঁ। ধন্যবাদ ছাৰ। ছাৰ এতিয়া আহিছোঁ, ছাৰ আপোনাৰ ৰাজনৈতিক কেৰিয়াৰ কেতিয়াৰ পৰা আৰম্ভ কৰিলে ছাৰ আপুনি? যদি সঁচা কথা ক'বলৈ যায় যে মই এনেকুৱাকৈ সংসদীয় ৰাজনীতিত জড়িত হ'ম বুলি মই জীৱনত কেতিয়াও ভবাও নাছিলোঁ, মই কল্পনাও কৰা নাছিলোঁ। কিছুমান মই বেয়াও পাইছিলোঁ, এনেকুৱাকৈ ৰাজনীতি কৰা মানুহখিনিৰ প্ৰতি মোৰ এটা হেৰি আছিল যে তেওঁলোকৰ পৰা আঁতৰি ফুৰিছিলোঁ। এইটো ঠিক ছাত্ৰ অৱস্থাত মই স্কুলীয়া অৱস্থাত মোৰ যে ককায়েক যাৰ কথা উল্লেখ কৰিছে অৱসৰপ্ৰাপ্ত অধ্যক্ষ, তেওঁ ছোভিয়েট দেশ মেগাজিনৰ এজন নিয়মীয়া গ্ৰাহক আছিল। মই স্কুল লাইফত সেই ছোভিয়েট দেশ তেওঁ নিয়মীয়া গ্ৰাহক, তেওঁ পঢ়াৰ পিছত সেই ছোভিয়েট দেশ মেগাজিনটো মই সদায় পঢ়ি থাকোঁ। পঢ়ি থাকি থাকি ছোভিয়েট দেশৰ বিষয়ে মোৰ এই স্কুল লাইফতে জানাৰ এটা প্ৰবল আগ্ৰহ হৈছিল। তাৰ অৰ্থনৈতিক অৱস্থা, তাৰ ৰাজনৈতিক অৱস্থা, এই গোটেইখিনি পৰিৱেশ ছোভিয়েট দেশ মেগাজিনৰ জৰিয়তে মই জানাৰ সুযোগ পাইছিলোঁ আৰু যথেষ্ট পৰিমাণে মই ছোভিয়েট দেশৰ যিটো শিক্ষাৰ ব্যৱস্থা, ৰাজনৈতিক, অৰ্থনৈতিক, এই গোটেইখিনিৰ প্ৰতি যথেষ্ট মোৰ দুৰ্বলতা আছিল। আৰু ক'বলৈ গ'লে যে যিটো বামপন্থী চিন্তাধাৰা, বামপন্থী চিন্তাধাৰাৰ প্ৰতি মই আকৃষ্ট হৈছিলোঁ আৰু সৌভাগ্যক্ৰমে সেইখিনি সময়ত দেখা গৈছিল যে ভাৰতৰ তদানীন্তন যিজন প্ৰধানমন্ত্ৰী আমাৰ বিশেষকৈ ইন্দিৰা গান্ধী ডাঙৰীয়ানী আৰু ভাৰতবৰ্ষৰ আৰু ছোভিয়েট দেশৰ যিটো সম্পৰ্ক ঠিক মোৰ মনোভূত আছিল। আজিৰ তাৰিখত যেনেকুৱাকৈ ভাৰতবৰ্ষ চীনৰ প্ৰতি বেছি হেৰি ইনক্লাইণ্ড, কিন্তু সেই সময়ত দেখা গৈছিল যে ভাৰতবৰ্ষই নিজে নিজৰ অস্তিত্ব সুদৃঢ় ৰখাৰ উপৰিও ছোভিয়েট ৰাছিয়াৰ লগত এটা সু সম্পৰ্ক ৰক্ষা কৰি চলিছিল। ঠিক গতিকে মোৰ অধ্যয়ন আৰু মোৰ যিটো আগ্ৰহ আৰু ভাৰতবৰ্ষ আৰু ছোভিয়েট ইউনিয়নৰ যিটো সু সম্পৰ্কই মোৰ যিটো হেৰি বামপন্থী চিন্তাধাৰা যথেষ্ট প্ৰভাৱ পেলাইছিল আৰু ঠিক তেনেকুৱাকৈ মই বামপন্থী এটা চিন্তাৰে মোৰ গোটেই ছাত্ৰ জীৱনটো এটা বামপন্থী চিন্তাৰে হৈ আছিল। গতিকে চাকৰিকালতো মই যেতিয়া গোৱালপাৰা জিলাত আহিলোঁ, গোৱালপাৰা জিলাত অহাৰ পিছত মই ইয়াতে সেই সময়ত গোৱালপাৰা জিলাৰ যিমানবিলাক নেতা আছিল, সেই সময়ৰ কংগ্ৰেছৰ নেতা আপোনাৰ জিলা কংগ্ৰেছৰ সভাপতি দুলাল ঘোষ ডাঙৰীয়া আৰু কংগ্ৰেছ দলৰ বিধায়ক এজন আছিল দাস মিষ্টাৰ দাস ডাঙৰীয়া, পাটগিৰি ডাঙৰীয়া প্ৰাক্তন মন্ত্ৰী, এই কংগ্ৰেছী মানুহ আছিল আফজল ৰহমান ডাঙৰীয়া, তেওঁলোক আছিল যদিও কিন্তু মই বেছি পৰিমাণে মই ইনক্লাইন আছিলোঁ সেই এছ'চিয়েট যিজন হেৰি বিধায়ক নজমুল হক বা মানকাছৰ এছ'চিয়েট বিধায়ক
দেওয়ান জয়নাল আবদিন সাহেব, এইবিলাক মানুহৰ লগত মোৰ এটা ভাল সম্পৰ্ক আছিল। কাৰণ মই নিজে যিহেতু ছাত্ৰ জীৱনত যিটো বামপন্থী চিন্তা আছিল আৰু এই বামপন্থী চিন্তাৰ দুজনকৈ মানুহ মই মনে বিচাৰ মানুহ পাইছিলোঁ, তেওঁলোকৰ লগত সম্পৰ্ক ভাল আছিল। আপুনি প্ৰশ্ন কৰিছে যে কংগ্ৰেছে কেনেকুৱা, যে মোৰ পৰিয়াল, মোৰ পৰিয়ালৰ গোটেই মানুহ কংগ্ৰেছী, মোৰ পৰিয়াল, মই গোটেই বংশ, মোৰ অঞ্চলৰ গোটেই মানুহ কংগ্ৰেছী, ঘৰখন কংগ্ৰেছী পৰিৱেশ, কংগ্ৰেছৰ লগত মোৰ কোনো শত্ৰুতা নাই, ময়ে ভাল পাওঁ। কিন্তু মোৰ যিটো ব্যক্তিগত যিটো আইডিয়লজি আছিল যে বামপন্থী চিন্তাধাৰা প্ৰভাৱান্বিত প্ৰভাৱান্বিত, কিন্তু যিহেতু কংগ্ৰেছ দলক বিশেষকৈ ইন্দিৰা গান্ধীৰ দিনৰ পৰাই কংগ্ৰেছৰ যিটো হেৰি সকলো নীতি নিয়মবিলাক গণতান্ত্ৰিক সমাজবাদী চিন্তাধাৰা, কংগ্ৰেছৰ যিটো দেখা যায় যে ইন্দিৰা গান্ধীৰ নামগৰাণীৰ দিনত ভাৰতৰ পৰিকল্পনা য'ত নেকি গণতন্ত্ৰও আছে অৰ্থাৎ মিক্সড ইকনমি যাক কোৱা হয়, মিশ্ৰিত অৰ্থনৈতিক ব্যৱস্থা য'ত নেকি সমাজবাদো আছে, পুঁজিবাদীৰ কোনো স্থান নাই। কংগ্ৰেছে যিটো নীতি লৈছিল সমাজবাদ আৰু গণতন্ত্ৰ, এই দুয়োটা বস্তুৰ প্ৰতি মোৰ বিশ্বাস আছিল। কেৱল বামপন্থী চিন্তাধাৰা একাংশ মানুহৰ লগত মোৰ এটা বিৰোধ আছিল, তেওঁলোকে ধৰ্মক যিটো অৱজ্ঞা কৰে, ধৰ্মক টোটেলি নস্বাত কৰা যিটো কথা, সেই কথাৰ লগত মই একমত নাছিলোঁ। আকৌ এইখিনি কথা ক'বলৈ গৈছোঁ, বামপন্থী চিন্তাধাৰা মানুহবিলাকে ধৰ্মক টোটেলি নস্বাত কৰি যিবিলাক কথা কয় সেই কথাৰ লগত মোৰ বিৰোধ আছিল। মোৰ ডেম'ক্ৰেচি প্লাছ যিটো বামপন্থী অৰ্থনৈতিক ব্যৱস্থা, এই দুটাৰ যিটো মিশ্ৰিত অৰ্থাৎ ভাৰতবৰ্ষৰ যিটো মিশ্ৰিত অৰ্থনৈতিক ব্যৱস্থাৰ প্ৰতি মই যথেষ্ট আকৃষ্ট আছিলোঁ। আৰু চাকৰি কালত আপোনাক কৈছে যে ডি আৰ ডিত কাম কৰাৰ কাৰণে বিশেষকৈ মই ডি আৰ ডি অফিচত কোনবিলাক মানুহৰ অহা যোৱা হয় গাঁৱৰ মানুহ, মই চহৰ অঞ্চলত জন্ম লাভ কৰা, গাঁৱত জন্ম লাভ কৰা মানুহ এজন, ঘৰখনতো মই পাইছিলোঁ তেনেকুৱা এটা পৰিৱেশ। জন্মৰ পিছৰ পৰা দেখা পাইছিলোঁ যে ঘৰখনত গাঁৱৰ বহুত মানুহ আহে, কাৰণ মোৰ আতা সেই ব্ৰিটিছৰ দিনৰ গাঁওপৰা আছে, আতাৰ পিছত বাবা গাঁওপৰা, গতিকে গাঁৱৰ যিকোনো সমস্যা কিবাকিবি হ'লে দেখা পাইছিলোঁ পুলিচ বাহিনী হওক বা হাকিমেই হওক বা গাঁৱৰ বিভিন্ন সমস্যাবিলাক ঘৰখনত আহি মানুহবিলাক আলোচনা কৰে। গতিকে এই গাঁৱৰ মানুহৰ সমস্যা আৰু তাক সমাধান কৰাৰ যিটো প্ৰৱণতা, আগ্ৰহ বা ইচ্ছা বা নিজকে দায়বদ্ধ কৰা, এই কামখিনি মই ঘৰতে দেখা পাইছিলোঁ, দেউতাৰ পৰা শিকিছিলোঁ যে দেউতাই এইবিলাক কাম কৰিছিল, আমি লক্ষ্য কৰিছিলোঁ যে এইবিলাক কাম কৰিছে, ভুল কোনখিনিত মানুহে সন্তুষ্ট হৈছে, কোনখিনিত অসন্তুষ্ট হৈছে, এইখিনি কথা সৰুভাৱে অনুভৱ কৰিব পাৰিছিলোঁ। যাৰ কাৰণে যেতিয়া মই চাকৰিত আহিছিলোঁ বিশেষকৈ ঠিক এই পি ডব্লিউ ডি চাকৰি এৰাৰ এই কাৰণ, কাৰণ পি ডব্লিউ ডি ডিপাৰ্টমেণ্টত কেৱল মাত্ৰ কিছুমান ঠিকাদাৰৰ লগতহে সম্পৰ্ক থাকে, বিষয়া আৰু ঠিকাদাৰ, কিন্তু পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগত সকলোখিনি গাঁৱৰ ৰাইজৰ লগত সম্পৰ্ক বা গাঁও পঞ্চায়ত প্ৰতিনিধি যিবিলাক মানুহ গাঁৱত সেই গাঁৱৰ মানুহৰ একোজন প্ৰতিনিধি নিচিনাকৈ গাঁৱৰ সমস্যাবিলাকৰ লগত যিসকল মানুহ 24 hours জড়িত সেই মানুহখিনিৰ লগত যেতিয়া মই লগ পাওঁ, বিভিন্ন অঞ্চলৰ পৰা, জিলাখনৰ বিভিন্ন অঞ্চলৰ পৰা অহা যিটো ছেল্ফ আত্মসহায়ক গোটৰ মহিলা বা শিক্ষিত বেকাৰ যুৱকবিলাক, এইবিলাকক যেতিয়া লগ পাওঁ, তেতিয়া লাহে লাহে হেডকোৱাৰ্টাৰ থকাৰ কাৰণে গোটেই জিলাখনৰ, গোৱালপাৰা জিলাখনৰ 81টা গাঁও পঞ্চায়তৰ ছবিটো মই মোৰ চকুত ভাহি উঠিছিল। সেইখিনি সময়ত দেখা পাইছিলোঁ যে লাহে লাহে জিলাখনত ৰাভা অৰাভাৰ মাজত এটা গেপ আহি আছে, পাৰ্থক্য আহি আছে, কাৰণ সেই সময়ৰ জনপ্ৰতিনিধিসকলে অঞ্চল বিশেষত তেওঁলোকে বিশেষ গুৰুত্ব দিছে, কিছুমান অঞ্চলত তেওঁলোকে অলপ অৱহেলা, অৰ্থাৎ কেৱল যি অঞ্চলত তেওঁলোকে ভোট বেছি পায় সেই অঞ্চলত বেছিকৈ কাম কৰে, যি অঞ্চলৰ পৰা ভোট নামে তেওঁলোকে সেইবিলাক অঞ্চল অৱহেলা কৰে। গতিকে এই কথাবিলাকে জিলাখনত এটা ৰাভা অৰাভাৰ এই এটা লাহে লাহে গা কৰি উঠিছিল। আপোনালোকে গম পাইছে যাৰ কাৰণে 94ত তেতিয়াৰ অসমৰ মুখ্যমন্ত্ৰী হিতেশ্বৰ শইকীয়া ডাঙৰীয়াই ৰাভা সংগঠনৰ কাউঞ্চিল দিবলৈ বাধ্য হৈছিল, এই কথাখিনি ঠিক কৰাৰ কাৰণে। অৰ্থাৎ পৰৱৰ্তী সময়ত দেখা পালোঁ বহুত মানুহ মৰিলেও জলাজলি হ'ল ৰাভা কাউঞ্চিল, অনাৰাভা সংগঠন আন্দোলন। গতিকে এই যে গাঁৱৰ ৰাইজৰ লগত যিটো সম্পৰ্ক, তেতিয়া মোৰ এটা চিন্তা হ'ল যে মই এজন চাকৰিয়াল মানুহ, মই
এম এল এ মন্ত্রীতে এডভাইস দিব ন কিন্তু মোর কৰবাত এনেকুৱা লাগিছিল যে আমার প্রতিনিধিসকলে বিশেষ জেলাখনের প্রতিনিধিসকলে ফোকাস যত হব লাগে যে লাইনত ফোকাস হব লাগে সেই লাইন ফোকাস কৰবাত দিয়া নাই নেকি কৰবাত দিয়া নাই সেই সময় গোৱালপাৰা জেলার রাস্তা ঘাটের অবস্থা চিকিৎসার ব্যবস্থা এইবিলাক যথেষ্ট ক্রাইসিস বিধায়ক আহি আছে গৈ আছে মন্ত্রী আহি আছে কিন্তু মানুষের মৌলিক যা কথা এই মৌলিক কথাবিল কিনা কৰবাত দেখা পাইছে যে উদাহরণ যে রিপিটেডলি এম এল এ হওয়ার কারণে যা কৌশল ঠিকই করে রিপিটেডলি এম এল এ হওয়ার কারণে যে কৌশল ঠিকই করে কিন্তু জনসাধারণ মৌলিক যা কথা মানুষের হেৰি সংস্থাপন চাকরি দিব নোৱাৰে চাকরি দিব নোৱাৰিলে বিকল্প কি উপার্জন রাস্তা আছে ব্যবস্থা আছে টিচিংটো দিব লাগিব মই জীবিকা নিদিলেও জীবিকা কেনেকৈ আনিব পাৰি এই টিচিংটো দিব লাগিব এই কথাবিলাকৰ কাৰণে এই কথাটো মোক বেছিকৈ ধৰিলে যেতিয়া প্ৰথম ইলেকশ্যন কিন্তু 2006 এবাৰ এমএলএ হৈছোঁ 11ত মই হাৰিছোঁ 2016ত গতিকে 1996ত যেতিয়া দেখা কৰোঁ যে যেতিয়া এ জি পিৰ গভৰ্ণমেণ্ট আহিল এ জি পি গভৰ্ণমেণ্ট অহাৰ পিছত দেখা পালোঁ যে এই গভৰ্ণমেণ্টৰ ফালৰ পৰা যদিও 1996ৰ এ জি পিৰ গভৰ্ণমেণ্ট অসমৰ সংখ্যালঘু সম্প্ৰদায়ৰ মানুহৰ সমৰ্থনত হৈছিল অসমৰ জমিয়তৰ সমৰ্থনত হৈছিল কিন্তু এই চৰকাৰ অহাৰ পিছতে পৰিকল্পিতভাৱে সংখ্যালঘু মানুহক তেওঁলোকে ঠগাই আছে উপেক্ষা কৰি আছে বঞ্চিত কৰি আছে তেতিয়া জিলাখনত শিক্ষিত নিবনুৱ যুৱকসকলক লৈ চিন্তা কৰিছে তেওঁলোকে স্বাৱলম্বী কেনেকৈ হ'ব পাৰে চৰকাৰে কি আঁচনিৰ পৰা সুবিধা লৈ তেওঁলোকে স্বাৱলম্বী হ'ব পাৰে ল'ৰাখিনিক এৱাৰনেছ কৰা আৰম্ভ কৰিলোঁ তাৰ কাৰণে মই নিজাববীয়াকৈ এটা প্ৰেছ খুলি ল'লোঁ যাতে প্ৰেছত গোটেইখিনি ল'ৰা বহিব পাৰে লিখিব পাৰে গোৱালপাৰা সমস্যা তেওঁলোকৰ সমস্যাখিনি চৰকাৰক জনাব পাৰে কাৰণ আমি চৰকাৰক কৈ দৰখাস্ত দি একো কৰিব নোৱাৰোঁ আমাৰ আৱাজ দিল্লী নাপায় কিন্তু পেপাৰৰ জৰিয়তে আমি আৱাজ আমি দিল্লীলৈকে লৈ যাব পাৰোঁ নেহৰু যুৱ কেন্দ্ৰৰ যিজন কোৱৰ্ডিনেটৰ আছে তেওঁৰ জৰিয়তে এই ল'ৰাখিনি আৰম্ভ কৰিলোঁ ঠিক এনেকৈ আৰু নিজাকৈ এটা এন জি অ' গঠন কৰি ল'লোঁ আশীৰ্বাদ এন জি অ' এন জি অ'ৰ দ্বাৰা জিলাখনত বিভিন্ন ঠাইত ইয়াৰ শাখা খুলি তাতে অশিক্ষিত শিক্ষিত যুৱক যুৱতী মহিলাবিলাকক আত্মসহায়ক গোট গঠন কৰি ডি আৰ ডি এ বা অন্যান্য ডিপাৰ্টমেণ্টৰ পৰা কেনেকৈ সুবিধা লাভ কৰি এইবিলাক প্ৰশিক্ষণ দিয়া ব্যৱস্থা কৰা হ'ল আৰু সা সুবিধা আদায় কৰাৰ ব্যৱস্থা কৰা হ'ল এইবিলাক কৰি থাকোঁতে 2001 চনত যিটো অসম চৰকাৰ গঠন হ'ল কংগ্ৰেছৰ চৰকাৰ আৰু গোৱালপাৰা জিলাৰ পৰা কংগ্ৰেছ দলৰ দুজন বিধায়ক নিৰ্বাচিত হ'ল আফতাবুদ্দিমোলা জলেশ্বৰ আৰু প্ৰণয় ৰাৱাত তেওঁ মন্ত্ৰী হৈছিল দুধনৈৰ পৰা আৰু দুজন বিধায়ক হ'ল এন চি পিৰ পৰা তেওঁলোকে কংগ্ৰেছৰ সহযোগী হ'ল গোৱালপাৰা পূব আৰু গোৱালপাৰা পশ্চিম যিহেতু মই চহৰ কেন্দ্ৰিক এই কামবিলাক কৰি আছোঁ যথেষ্ট শিক্ষিত যুৱকাবাস হওক আৰু 4-5 যুৱক এই সংগঠনৰ লগত জড়িত হৈছে আৰু ইতিমধ্যে 1998ৰ পৰা যিটো ডি ভোটাৰ কেইবাহাজাৰ ডি ভোটাৰ পৰি গৈছে সেই ডি ভোটাৰখিনিৰ কাৰণে কোৰ্টত যুদ্ধ কৰাৰ কাৰণেও কাম আৰম্ভ কৰি দিয়া হৈছে ৰাভাহা চৰকাৰৰ ড্ৰাফ্ট এটা ডিলিমিটেশ্যন ওলাইছে তাত অনাৰভা গাঁও বহুতখিনি সোমাই গৈছে সেই গাঁওখিনি ৰাভাহা চৰকাৰৰ পৰা কৰ্তন কৰাৰ কাৰণে অনাৰভা যিটো মুভমেণ্ট সেইটো চেষ্টা কৰা হৈছে এই মোৰ এই কামবিলাকে এইবিলাক সামাজিক কামবিলাকে বিশেষকৈ গোৱালপাৰা পূব সমষ্টিৰ তেতিয়াৰ বিধায়ক আৰু পশ্চিম সমষ্টিৰ বিধায়ক এই দুইজনক শংকিত কৰি তুলিলে কিজানি মই কিবা ৰাজনৈতিক পথাৰত আহোঁ নেকি যিটো কথা নেকি মই বহুদিন সেই সময়ৰ বিধায়ক দুজনক কৈছোঁ যে আপোনালোকে মোক এইটো চেঞ্জত ল'ব নালাগে কাৰণ দেখা পাইছোঁ যে মই চাকৰি কৰা মানুহ এইবিলাক কাম কৰাৰ কাৰণে তেওঁলোকে প্ৰায় ৰিপিটেডলি মোৰ বিৰুদ্ধে ইয়াত অভিযোগ দি থাকে সেই সময়ত পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ মন্ত্ৰী আছিল ত্ৰিভুৱন বৰা ডাঙৰীয়া গোৱালপাৰা ডি চি আছিল মহিলা এজনী যে মোৰ বিৰুদ্ধে বহুত অভিযোগ কল ট্ৰান্সফাৰৰ কাৰণে যাৰ কাৰণে মই এবাৰ মন্ত্ৰী সেই সময়ৰ মন্ত্ৰী আজি কংগ্ৰেছ সভাপতি ত্ৰিভুৱন বৰা ডাঙৰীয়া গোটেই কথাখিনি তেখেতক মই ক'বলৈ বাধ্য হ'লোঁ যে আপোনাৰ এম এল এবিলাকে এইবিলাক কথা পায় যিবিলাক কথা মই
মানিব নোৱাৰো, কাৰণ মানিলে মোৰ বিপদ আছে। গতিকে এই যে তেওঁলোকৰ আশংকা, মই কৰি আছোঁ সামাজিক কাম কৰ, তেওঁলোকৰ আশংকাই মোৰ ওপৰত বহুত অত্যাচাৰ আৰম্ভ কৰিলে। মই ট্ৰান্সফাৰ কৰিব লাগে, কিবা কৰিব লাগে, মোৰ আকৌ এইবিলাক বস্তু অলপ জেদ কৰি ভাল লাগে যে মই ভাল কাম কৰিম, মই কিয় বাধা দিব। এইবিলাক কৰিব যাওঁতে যাওঁতে ধৰক বহুত সংঘৰ্ষ গৈছে। তাৰপিছত এনেকুৱা হ'ল যে যিহেতু কংগ্ৰেছ দলৰ আছে, সেই সময়ত গোৱালপাৰা জিলাৰ ইনচাৰ্জ মন্ত্ৰী ৱাজাদ আলী চৌধুৰী ডাঙৰীয়া, সাংসদ আব্দুল হামিদ ডাঙৰীয়া, তেওঁলোকেও অলপ বেয়া পাই থাকিল যে তেওঁলোকৰ বিধায়কক ডিষ্টাৰ্ব হ'ব বুলি ভাবি ল'লে। কিছুদিন এ জি পিৰ লগতো মই সম্পৰ্ক ৰক্ষা কৰিলোঁ যে তেওঁলোকৰ লগত যে ভাল কাম কৰাত বাধা কিয়। কিন্তু মই জমিয়তৰ লগতো জড়িত আছিলোঁ, অনাৰবা আন্দোলনৰ লগতো জড়িত আছিলোঁ, ইপিনে মোৰ নিজাকৈ যিটো এন জি অ' তাৰ দ্বাৰা কাম কৰি আছোঁ, ফ্ৰেছ এইটো বন্ধ কৰি দিলোঁ, দি পেলাই এইবিলাক কাম কৰি থাকোঁতে তেওঁলোকে যেতিয়া বেছিকৈ অত্যাচাৰ আৰম্ভ কৰি থাকিল, তাৰপাত যেতিয়া এই মোৰ সংগঠনৰ লগত জড়িত ৰাইজ, বিশেষকৈ গোৱালপাৰা পশ্চিম সমষ্টিৰ দুখীয়া দৰিদ্ৰ শ্ৰমিক শ্ৰেণীৰ মানুহবিলাকে, তেওঁলোকে এটা আবেদন দি পেলাই গোৱালপাৰা চহৰৰ গোৱালপাৰা প্ৰমোশ্যন বহুতে ক'লে যে আপুনি পলিটিক্সত আহিব লাগে। আৰু এই কথাখিনি, মোৰ এই গোটেইখিনি কথা ৰিফৰ্মৰা ডাঙৰীয়া সেই সময়ৰ মুখ্যমন্ত্ৰী তৰুণ গগৈ ছাৰৰ কাণতো পেলালে। অমিয়া গগৈ বাইদেউ সেই সময়ত প্ৰদেশ কংগ্ৰেছৰ উপসভাপতি, তেখেতৰ কিবা এটা মিটিঙত যাওঁতে গোৱালপাৰা পশ্চিম সমষ্টিৰ তেতিয়াৰ বিধায়ক শেখ শ্বাহ আলম, প্ৰাক্তন বিধায়ক এ বি এছ সুদ্দাৰ, তেওঁলোকৰ পৰামৰ্শমতে বহুত ধৰণৰ এটা হুলস্থিৰ পৰিৱেশ হৈছিল। এই কথাখিনি বাইদেউ মুখ্যমন্ত্ৰী ডাঙৰীয়াক জনাই দিলে আৰু মই ঠিক এনেকুৱা পৰিৱেশ হৈ আহিল যে মই আৰু চাকৰি কৰা সম্ভৱ নহয়, যাৰ কাৰণে মই ৰিজাইন দি দিছিলোঁ 2005 চনত। কিন্তু মই ৰিজাইগনেশ্যন ততালিকে গ্ৰহণ হোৱা নাছিল। 2006 চনত যিদিনাখন মোক টিকট প্ৰদান কৰা হয় সেইদিনাখনেই মোক ৰিলিজ দিয়া হয়। আৰু এনেকুৱাকৈ 2006 চনত মই টিকট পাওঁ। বহুত সংঘৰ্ষৰ মাজেৰে ওপৰলৈ মোক 2006 চনত বিধায়ক হিচাপে নিৰ্বাচিত কৰে ৰাইজৰ সেৱা কৰাৰ বাবে। থেংক ইউ ছাৰ, থেংক ইউ ভিউৱাৰ্ছ, বহুতখিনি ছাৰে বায়'গ্ৰাফি ক'লে। যদি ভিডিঅ'খন ভাল লাগে আপোনালোকে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰি জনাওক। থেংক ইউ।